ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে পাটাচাৰকুচিছ এতিয়া ৰাখৰ ব্যাপক উদ্দীপনা উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে আৰু এনেদৰে যে পাটাচাৰকুচি ৰাখ মহোৎসৱ উদযাপন সমিতিয়ে এইবাৰ 30 সংখ্যক বৰ্ষত ভৰি দিছে আৰু এটা যিসমূহ মৃন্ময় মূৰ্তিৰ যি নিৰ্মাণৰ যি কাম এই কামসমূহ প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে সভাপতি আমাৰ লগত উপস্থিত আছে তেওঁৰ পৰা আমি পোনে পোনে জানিবলৈ বিচাৰিম যে এইবাৰ ৰাখৰ প্ৰস্তুতি কেনেকুৱা যিহেতু 15 দিনীয়া কাৰ্যসূচীৰে এইবাৰ পাটাচাৰকুচি ৰাখ উদযাপন কৰা হ'ব আমাৰ এইবাৰ পাটাচাৰকুচি আঞ্চলিক ৰাস মহোৎসৱখন 30 সংখ্যক ৰাস মহোৎসৱ পূৰ্ণগতিত আমাৰ কাম চলি আছে ইতিমধ্যে আমাৰ 4 শতাধিক মূৰ্তি কাম প্ৰায় 80% শেষ হৈছে আমাৰ 20% আছে ইতিমধ্যে আমাৰ মুখ্য তৰণৰ কাম 90% হৈছে মূল মণ্ডপৰ কাম 90% হৈ গৈছে ইতিমধ্যে আমাৰ নদীত বিভিন্ন কাৰিকৰী কৌশল থাকিব লগতে যোৱাবেলি আমি যেনেকৈ হাতী মানুহৰ সংঘাতৰ জৰিয়তে আমি ৰাইজলৈ এটা বাৰ্তা দিবলৈ প্ৰেৰণ কৰিবলৈ আমি পাৰিছিলোঁ ঠিক তেনেদৰে এইবেলিও আমাৰ স্থানীয় শিল্পী দিলীপ ডেকাৰ উদ্যোগতেই এই আমাৰ নদীৰ পাৰত এইবাৰ এটা এনিমেল কৰিডৰ হ'ব যাৰ কাৰণে আমাৰ অসমবাসীয়ে এটা এনিমেলৰ ক্ষেত্ৰত এটা বিশেষ বাৰ্তা পাব ঠিক তেনেদৰে আমাৰ 15-দিনীয়া ৰাস মহোৎসৱত আমাৰ 15টা দিনতে 15টা বিভিন্ন সাংস্কৃতিক সন্ধিয়াৰ কাৰ্যসূচী আছে লগতে বিভিন্ন ধৰণৰ প্ৰতিযোগিতা আছে হয় মই সম্পাদক উপস্থিত আছে সম্পাদকৰ পৰা জানিব বিচাৰিম এইবাৰ ৰাসৰ বাজেট কিমান আপোনালোকৰ বা সাংস্কৃতিক অনুষ্ঠানত আমি জানিব পাৰিছোঁ যে বলিউডৰ কেইবাগৰাকী শিল্পী আহিব আমি এইবাৰ এই ৰাস মহোৎসৱ ৰাইজৰ সহযোগত 30 সংখ্যকত ভৰি দিছোঁ আমি এইবাৰ 55 লাখ টকাৰ এটা বাজেট কৰি লৈছিলোঁ আৰু শেষৰ দিনা আমাৰ ইণ্ডিয়ান আইডলৰ ছুপাৰষ্টাৰ মহম্মদ ফাইজ তাৰ আগতে বিনোদ ৰাথোৰ তাৰ আগতে অসমৰ গীতাঞ্জলি দাস মনোজ কাশ্যপ শুভাংগী বিপুলচন্দ এনেকুৱাকৈ বহুকেইদিন আৰু আমাৰ যি স্থানীয় অনুষ্ঠান প্ৰতিষ্ঠান আছে লগতে স্কুল কলেজসমূহ আছে তেখেতসকলকো আমি এই প্ৰতিভা বিকাশৰ ক্ষেত্ৰত যাতে এই মঞ্চখন আমি দিওঁ ব্যৱসায় দিশত যিহেতু বাণিজ্য মেলা নাইবা মীনা বজাৰ এনেকৈ কিবা থাকিব ইতিমধ্যে আমাৰ মীনা বজাৰ আহি তেখেতসকলে স্থাপন কৰি আছে আৰু যোৱাকালি আমাৰ বজাৰৰ ঠাই দিছিলে প্ৰায় আমাৰ বজাৰৰ 95% ঠাই ইতিমধ্যেই ব্যৱসায়ীসকলে লৈ ল'লে আৰু এই দুদিনতো আমি আশা ৰাখিছোঁ ব্যৱসায় সমান্তৰালভাৱে ধৰ্মীয় দিশত কেনেধৰণে গুৰুত্ব প্ৰদান কৰিব পাটাচাৰকুচি ৰাস মহোৎসৱ আমাৰ পাটাচাৰকুচিত এইটো আজি এইবাৰ 30 সংখ্যক ৰাস আমি প্ৰতিবাৰে আমাৰ এইবিলাক আছে যদিও অন্যান্য বিবাহিক প্ৰতিষ্ঠান বা অন্যান্য মেলা আছে যদিও আমি ধৰ্মীয় এইৰ ওপৰতো গুৰুত্ব দি আহিছোঁ আৰু এইটো আমাৰ সমন্বয়ৰ হিচাপে আমাৰ এইটো মানে হৈ আছে প্ৰতি বছৰে হয় আৰু যিহেতু আমি জানিব দিলীপ ডেকাৰ তৎপৰতাত নতুন এটা কাৰিকৰী কৌশল এইবাৰ পাটাচাৰকুচি ৰাখে উপস্থাপন কৰিব কি কয় কেনেধৰণে আকৰ্ষণ হ'ব বা কি কি থাকিব তাত এইটো সাংঘাতিক এটা আকৰ্ষণ কৰিব গোটেই অসমবাসী ৰাইজক পাটাচাৰকুচিয়ে নহয় বা বৰপেটাই নহয় ইয়াতে গোটেই অসমবাসী ৰাইজকে এটা উৎফুল্লিত আৰু উৎসাহ যোগাব বুলি আমি আশা ৰাখিছোঁ হয় যথেষ্টখিনি ইতিমধ্যে প্ৰস্তুতি চলাইছে পাটাচাৰকুচি ৰাস মহোৎসৱ উদযাপন সমিতিয়ে আৰু 30টা বছৰত পাটাচাৰকুচি ৰাস মহোৎসৱ সমিতিয়ে ভৰি দিছে আৰু 30 সংখ্যক যি ৰাস মহোৎসৱ উদযাপন সমিতি এইবাৰ 15-দিনীয়া কাৰ্যসূচীৰে পাটাচাৰকুচিৰ উদযাপন কৰা হ'ব আৰু ধৰ্মীয় দিশৰ লগতে যি ব্যৱসায়িক যি দিশ ব্যৱসায় দিশতো সমান্তৰালভাৱে গুৰুত্ব দিয়া হৈছে আৰু এনেদৰে এতিয়া বিভিন্ন কাৰিকৰী কৌশলৰ সমাহাৰ ঘটিব পাটাচাৰকুচি ৰাস মহোৎসৱ উদযাপন সমিতিত আৰু বিশেষকৈ কালদিয়া নৈৰ বাকৰিত উদযাপিত হয় পাটাচাৰকুচি ৰাস মহোৎসৱ উদযাপন সমিতিয়ে কালদিয়া নৈত বিভিন্ন কাৰিকৰী কৌশল বা যি কৃষ্ণৰ যি ৰাসলীলা ৰাসলীলাৰ বিভিন্ন দিশ উপস্থাপন কৰাৰ কাৰণে ইতিমধ্যে পূৰ্ণ প্ৰস্তুতি চলাইছে